হিমন্ত বিশ্বৰ ৰোড শ্ব'ত স্কুলীয়া নৰেন্দ্ৰ মোদী। তেজপুৰ লোকসভা সমষ্টিৰ বাবে ঢেকিয়াজুলিত মন্ত্ৰী হিমন্তৰ প্ৰচাৰ অভিযান। প্ৰধানমন্ত্ৰীৰ মুখা পিন্ধি মন্ত্ৰীৰ ৰোড শ্ব'ত অংশগ্ৰহণ কৰিছে এইসকল কণমানিয়ে। ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ বহু বছৰ বাকী। নিৰ্বাচনৰ অৰ্থ কি, ভূত কাক কয় জনাৰ বয়স এওঁলোকৰ হোৱাই নাই। তোমালোকে কাৰ মুখা পিন্ধিছা? মোদী কোন হয়? নাৰায়ণ মোদী। নাৰায়ণ মোদী কি হয়? অসমৰ মুখ্যমন্ত্ৰী। ভাৰতৰ কি হয়? বিদ্যালয়ত পৰীক্ষা আছিল, পিছে মন্ত্ৰী ৰোড শ্ব'লৈ আহিব লাগে। পঢ়াশালী এৰি ভোটৰ প্ৰচাৰলৈ আহোঁতেই কোনোবাই কণমানিহঁতক পিন্ধাই দিলে মোদীৰ মুখা। নচৰ মধ্য ইংৰাজী। তোমালোকৰ আজি স্কুল নাই হোৱা নেকি? পৰীক্ষা হৈছে। তোমালোকক কোনে আনিছে ইয়ালৈকে? অঁ, তাৰপিছত এইবিলাক পিন্ধাই দিছে? কোনে পিন্ধালে? মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মাৰ প্ৰচাৰতো কণমানি। পল্লৱ লোচন দাসৰ হৈ প্ৰচাৰ চলাইছে হিমন্ত বিশ্ব শৰ্মাই। হিমন্তৰ সৈতে ৰোড শ্ব'ত এয়া ঢেকিয়াজুলিৰ বিধায়ক অশোক সিংহল। ৰোড শ্ব'লৈ অহা এইসকল মহিলাক কি প্ৰতিশ্ৰুতি দিলে অশোক সিংহলে? কাৰোবাক দিলে নামঘৰ নিৰ্মাণ কৰি দিয়াৰ প্ৰতিশ্ৰুতি, আন কাৰোবাক উন্নয়নৰ বাবে 2,00,000-5,00,000 দিয়াৰ আশ্বাস। মন্দিৰটো যে বনাই দিম বুলি কৈছে অশোক সিংহলে, কিমান টকা দিম বুলি কৈছে? বনাই দিম বুলি কৈছে। আমাৰ নামঘৰটো উন্নতিৰ কাৰণে আমি যথেষ্ট, যেতিয়া আমি ইয়াতে জিকিম বা হেৰি কৰিম, আগতেই তেখেতে কৈছিলে যে আমি উন্নয়নৰ কাৰণে 2,00,000 টকা দিম বুলি কৈছিলে। সেয়া যিয়েই নহওক, ৰাজনৈতিক দলৰ প্ৰচাৰত শিশুক চামিল কৰাত অৱতাৰণা হৈছে বহু প্ৰশ্নৰ। ভূত সাব্যস্ত কৰাৰ বয়স নোহোৱাসকলক চামিলৰ যুক্তি ক'ত? বিদ্যালয়ৰ বহুমূলীয়া সময় বিনষ্ট কৰাটো অপৰাধ নহয়নে? শিশুক প্ৰচাৰলৈ আনি নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰিছে নেকি? এয়া ইতিবাচক নে নেতিবাচক অশুভ পৰম্পৰা? ঢেকিয়াজুলিৰ পৰা ভাস্কৰ ডেকাৰ ৰিপৰ্ট, DY365।